এতিয়া আপুনি গুৱাহাটীত হাউচ স্পেৰ'ৰ চাউণ্ডটো, পেৰটছৰ চাউণ্ডটো, কোৱেলৰ চাউণ্ডটো ইমান নাপায়। What can we do to preserve or ভাবি চালে এইবোৰ কথাই একদম টোপনি নাহে। মোক হয়তো বহুতেই বেয়া পাব, প্ৰত্যেকটো বিল্ডিং দেখিলেই মোৰ এটাই টেনশ্যন হয় যে হয় আমিয়েতো থাকিব লাগে। মই কাকো একো দোষাৰোপ কৰা নাই, মই এইটো আমাৰ প্ৰক্ৰিয়াই হৈ গৈছে, এইটো সকলোতে গোটেই বিশ্বত হৈছে এইটো। কিন্তু আমি খুব ৰেছপনচিবল হ'ব লাগিব আৰু তাত আমি কোএক্সিষ্টেঞ্চটো আমি প্ৰেক্টিচ কৰিব লাগিব। চৰাইবিলাকেও বা এনিমেলবিলাকেও কোএক্সিষ্টেঞ্চ এডপ্ট কৰি লৈছে বা এডপ্ট কৰিবই তেওঁলোকে, আৰু আমিও কোএক্সিষ্টেঞ্চ। গতিকে তেওঁলোকক যদি আমি ডিষ্টাৰ্ব নকৰোঁ, হয়নে? ধৰক গছ এজোপা নাকাটাকেও আমি গেৰেজ এটা বনাব পাৰোঁ। আমাৰ যাতে ব্ৰেইনত সেইটো আহিব নালাগে যে এই গছডাল কাটি দিলে আমাৰ এইখিনি খালী হৈ যাব। গতিকে সেইটো আমাৰ ফাৰ্ষ্ট ষ্টেপ হ'ব লাগিব। যেতিয়া ব্ৰিডিং কৰিব, যদি তেওঁলোকে ছেফ ফিল কৰে তেতিয়াহে তেওঁলোকে ব্ৰিডিং কৰিব। কোনোবা ঘৰচিৰিকা এটা চৰাই আহিছে, গতিকে আমি বহুত লজিকেল হ'ব লাগিব। সিহঁতৰ নেষ্টখনক আমি যদি ডিষ্টাৰ্ব নকৰোঁ, প্ৰত্যেকটো একশ্যনৰে বহুত ভেলু আছে আৰু তাৰে মূল হৈছে কোএক্সিষ্টেঞ্চ। উই হেভ টু প্ৰেক্টিচ কোএক্সিষ্টেঞ্চ।